beli nasi buat aku ni. Aku nak tidur dek, aku tidur. Kan. নিশ্চয় ভালে আছে আৰু আমাৰ বৰ্তমান ভালে আজি উৰুকা আৰু মোৰ ফালৰ পৰা মাধুৰী মায়ে সকলোকে মাঘ বিহুৰ শুভেচ্ছা জ্ঞাপন কৰিছো সকলো ভালে কুখলে থাকক আৰু আহিবলগীয়া দিনবিলাকো আপোনালোকৰ ভালে কুখলে যায় আৰু আজি হ'ল উৰুকা উৰুকা দিনাখন ভুজে ভাতে সকলো পৰিয়ালৰ হৈতে বন্ধুবৰ্গৰ হৈতে খোৱা হয় মিলা প্ৰীতিয়ে নহয় জানো আমিও হেদৰে মানে ওচৰ চুবুৰীয়াৰ সৈতে আমাৰ ভাড়াঘৰ ফেমিলিৰ সৈতে সকলোৱে আমি খাবলৈ লৈছো তাকে ভাবিছো আপোনালোকক দেখাওঁ অলপকৈ কেনে ধৰণেনো আয়োজন হৈছে অলপকৈ হৈছে বেছিকৈ নহয় বাৰু ইমানো ধুমধামে হোৱা নাই তথাপিতো মই ভাবিলোঁ আপোনালোকক ৰাতিলৈ কি কি হ'ব সেইখিনি আপোনালোকক দেখাওঁ বুলি ভাবিলোঁ খোৱা খানা মাছ মাংসখিনি সকলোৱে খাবই তথাপিতো মই অকণমানকৈ দেখাই দিওঁ ব'লক চাওঁগৈ আৰু ৱেলকাম জনাইছোঁ মোৰ চেনেলটোলৈ সকলোকে সকলোৱে মোৰ ভিডিঅ'টো আঁকোৱালি ল'ব বুলি আশা কৰিলোঁ এতিয়া ব'লক মই ভিতৰলৈ যাওঁ আৰু ভিতৰত মাছ মাংস কি কি আছে দেখাওঁগৈ ভোজৰ বাবে কি কি আয়োজন কৰা হৈছে তাকে দেখাওঁ দেই আপোনালোকক কি কি বনোৱা হ'ব এয়া হ'ল ব্ৰইলাৰ আৰু এইফালে হ'ল গাহৰি কিছুমানে গাহৰি নাখায় তাৰ বাবে বেয়া নাপাব কিন্তু আমি খাওঁ আৰু এইফালে হ'ল এয়া হ'ল হাঁহৰ মাংস হাঁহৰ মাংসটোৱে বেছিকৈ খোৱা হ'ব সেইটো কাৰণে হাঁহৰ মাংসটো অলপমান বেছিকৈ অনা হৈছে আৰু মাছটো আনি পোৱাহিয়ে নাই পিছত আপোনালোকক দেখাম বাৰু বিহুৰ আয়োজন চলি আছে খানাৰ কাৰণে ৰাতিৰ যিটো খানা হ'ব মাঘ বিহুৰ কাৰণে সেয়া এইখিনি গুচাই আছে পিঁয়াজ কোমোৰা হাঁহৰ সৈতে মই দেখাইছিলো মাংসখিনি কি কি আয়োজন হৈছে মাছ মাংসৰ কাৰণে আৰু এইফালে পচলা আছে পচলা কাটিব বিলাহী দাইল এইবিলাক আছে এইখিনি গুচাই আছে ইয়াতে আমাৰ ঘৰতে আৰু এজনী মায়ে বহি আছে আপুনি হাই কওক তেতিয়াহ'লে ঠিক আছে এইখিনি দেখালো আকৌ সেই মেজিক ক'ত য'ত হ'ব মই তালে যাওঁ আপোনালোকক দেখাই আছো এইখিনি কৰি থাকক এয়া নিতু দাই একদম মেজিক সাজিছে নাচি নাচি এয়া ৰাতিপুৱা জ্বলাব আৰু ৰাতি এয়া ফুৱাম আমি জুই এইফালে ৰাইজে এয়া কৰি আছে আৰু এইফালে চাই আছে এইফালে ইয়াত খানা বনাব চৌকা খানিলে আৰু এইফালে পুৰা খৰি কাটি আছে এইফালে পাল আনিছে পাল আনিছো এখন লগাম এতিয়া আমি চামিয়ানা চামিয়ানা বনাব ইয়াত ৰাতি পুৰা নাচিবৰ কাৰণে এতিয়া গধূলি হৈ গ'ল আৰু মেজিও হৈ গ'ল বনাই এইফালে ৰাতি জুই ফুৱাবৰ কাৰণে এয়া আৰু ৰাতিপুৱা কাৰণে সেয়া হৈ গ'ল আৰু এইফালে টিউপাল পাৰিলে এয়া বিচনা লগাই দিছে পাখি বহি আছে আৰু পাপাও বহি আছে তলত পাৰি দিছে বহিবৰ কাৰণে কিবা ক'ব ভোগালী বিহুৰ শুভেচ্ছা জনালো সকলোকে গামোচা এখন লৈ আছো মূৰত এটা টুপি পিন্ধি আছো ঠাণ্ডাটো আহিছে নহয় সেইকাৰণে টুপিটো লগাই লৈছো গতিকে সকলোলৈকে আমাৰ মোৰ ফালৰ পৰা ভোগালী বিহুৰ শুভেচ্ছা জ্ঞাপন কৰিলো তাৰপিছতে ঠিক আছে তেতিয়াহ'লে গধূলিকে ৰাতিকে মানে কি কি কৰা হয় আপোনালোকক দেখাই আছো এতিয়া আকৌ অলপ পিছত লগ পাই আছো ঠিক আছে এতিয়া বনাব ভাত ভোজৰ ভাত পাপাই এইফালে চাকি জ্বলাই লৈছে আগতীয়াকে নিয়মটো কৰি লৈছে এইফালে তাৰপিছতে আৰু আৰম্ভ কৰিব খানা বনাবলে খানা বনোৱা মানুহ এইফালে ৰেডি হৈ আছে ঠিক আছে তেতিয়াহ'লে এতিয়া বনাব ভোজৰ ভাত আপোনালোকে চাই থাকক কি কি দেখাব পাৰো আনিছে অকলে অকলে খাব এনে পেট বাঢ়িছে আৰু বাঢ়িব
গাহৰি পৰিব এতিয়া হ'ব এটা আপোনাক নি সব এই ফেলে হল গাহৰি পুৰা কোনে কোনে খায় বাৰু কিছুমানে বাৰু নেখায় কিন্তু তথাপিতো দেখাই দিছোঁ বহুতে ভাল পায় এই ফেলে গাহৰি পুৰিছে হলাত আৰু উলিয়াই উলিয়াই খাই আছে ভাত খোৱাৰ আগতে আৰু এইফালে পাপা আৰু নিতুদাই এইফালে মাছ ফ্ৰাই কৰিছে আৰু এইফালে কিবা চব্জি বনাই আছে খানা মানে বনোৱা হৈ আছে অলপমানকৈ দেখাই আছোঁ আপোনালোকক আৰু ভইচটো মই দিব লগা হ'ল কাৰণ এইফালে গান বাজি আছে পুৰা সেইটো কাৰণে মই ভইচটো দিব লগা হ'ল কাৰণ কপিৰাইট লাগি যাব সেইটো কাৰণে আৰু এইফালে পুৰা নাচি আছে চক পুৰা নাচ গান পুৰা একদম বহুতে ফূৰ্তি লাগি আছে সকলোৱে নাচিছে এইফালে খানা বনি আছে এইফালে নাচিছে জুই ফুৱাই আছে আৰু আপোনালোকে উপভোগ কৰক ঠিক আছে বহুতে ভাল লাগিছে মোৰ এনেকুৱা লাগিছে যেন যিবিলাক গানত নাচি আছে সকলোখিনি আপোনালোকক দেখাওঁ যেন তেনেকুৱা লাগিছে কিন্তু দেখাব নোৱাৰোঁ কপিৰাইটৰ কাৰণে সেইকাৰণে মই গানবিলাক মিউট কৰি কথাবিলাক কৈ দিছোঁ বহুতে ভাল লাগিছে এইফালে খানা বনি আছে নচাই নাচি আছে মানে কি ক'ম আপোনালোকক দেখাবলৈ মন গৈছে কিন্তু নোৱাৰোঁ দেখাবলৈ এইফালে পাখিহঁতে পুৰা নাচি আছে পাখিয়ে যে বিৰাট নাচি আছে তাই ভৰি চাগে ৰাতিলৈ বিষেই হ'ব আৰু এইফালে বিন্দুও পুৰা আহি নাচিবলৈ আৰম্ভ কৰিছে এইফালে ভাত বনাই থাকোঁতে নিতুদাও আহি নাচিছে খানা বনোৱা হৈ গ'ল পাপা হৈ গ'ল ন এতিয়া পাপৰ বনাইছে কমপ্লিট হৈ গ'ল এতিয়া এই পাপৰ বনাইছোঁ পাপৰ পায়ে চব বনালে আৰু নিতুদা বুলি কয় পাপৰটো ভাজি আৰু দুজনে বনাইছে পাপা আৰু নিতুদা বনাইছে এইফালে ভাত এইখিনি ঢাকি থোৱা আছে এইখিনি হ'ল ভাত আৰু এয়া হ'ল পাপৰ লগতে এইফালে আছে হাঁহ মাংস মই দেখাই আছোঁ হাঁহ মাংস এইখিনি হ'ল হাঁহৰ মাংস ৰেডি হৈ গ'ল কণী কণী পোৱালিকেইটাক দি দিয়া হৈছে খাবলৈ এইখিনি আৰু ইয়াত আছে এয়া শুকান ভাজি ফ্ৰেঞ্চবিন ন পাপা ফ্ৰেঞ্চবিন আৰু এইফালে দালি এইখিনি হ'ল দালি এয়াই আমাৰ খানা মানে আজি আৰু এইফালে হ'ল মাছৰ ভাজা মাছ ফ্ৰাই তুলিলোঁ তাৰপিছতে ইয়াতে কি আছে এয়া হ'ল ৰাপচলা জ্বলা ভাজি ভিডিঅ'বোৰ বনাই আছে আমি চবে ভাল লাগে হেৰি কৰি আছো বিহু বুলি এইবাৰতো বহাগৰ বিহু পতাই নহল কৰোণা কৰোণাকে গ'ল মাঘৰ বিহুটো পাতিছো চবে আপোনালোকৰ আকৌ কৰোণা চৰোণা আহিব নালাগে পাৰিলে ভিডিঅ'টোত লাইক এটা কৰি দিব দেই থেংক ইউ দেই কৈছো খাব লাগে এতিয়া কি লাগে ভালো লাগে এইফালে পোৱালিবোৰে খাই আছে আহি হাই কোৱা পাখী কি খাইছে আপুনি ইমানেই ধুনীয়া দাইল নহয় দাইলে টেষ্ট কৰিবলৈ পালেগৈ গৈ Yeah.
ফ্রেন্ড সকলোয়ে নাচি নাচি ভাগৰ লাগিলে আৰু ইতিয়া খোৱাৰ পৰ্ব চলি আছে এইজনি হলো মই পাপৰ বিলাই আছো এফালে পাপায়ে বিলাই আছে মাংখ মানে সবে লাগি ভাগি সকলোয়ে কৰি আছে আৰু আপোনালোকক অলমানকে দেখালো এফালে গান বাজি আছে হে কাৰণে মই মানে বারে বারে কব লগা হৈছে ঠিক আছে আপোনালোকে সকলোয়ে উৰুকালিনাখন মস্তি কৰক এনজয় কৰক আৰু পুৰাখক খাই খাই একদম মানে হকত হৈ যাওক আৰু ঠিক আছে এতিয়া আমি আৰু খাই লওঁ আকৌ আপোনালোকক লগ পাই আছো গাইজ গুড মৰ্ণিং কালিৰ পৰা এতিয়াহে আপোনালোকক লগ পাইছোঁ কালি বহুতে দেৰি হৈ গ'ল ভোজ ভাত খাই ৰাতি জুই ফুৱাই বহুত দেৰি হৈ গ'ল নাচ গান সেইবিলাক দেখাইছোঁ আপোনালোকক আৰু এতিয়া ৰাতিপুৱা আমি সেৱা কৰিবলৈ যাবলৈ ওলাইছোঁ মেজিত মানে ইটো ঘৰতে আমাৰ মেজি পাতিছিলে এতিয়া তালৈ যাওঁ গা পা ধুই গামোচাখন লৈ লওঁ তাৰপিছতে এইফালে চাহ বনাম সকলোখিনি আছে জুইৰ ওচৰত মেজিৰ জুইৰ ওচৰত দাদাহঁতো আহিছে বাইদেউহঁতো আছে তাৰপিছতে চাহ বনাওঁ চাহ খাম জলপান খাম সেয়া আপোনালোকক দেখাম আৰু আজি হ'ল মাঘৰ এক তাৰিখ সকলোলৈকে মাঘ বিহুৰ শুভেচ্ছা যাচিলোঁ কালি উৰুকা দিনাখন আপোনালোকক যাচিছিলোঁ যদিও আজি আকৌ আপোনালোকক মাঘ বিহুৰ শুভেচ্ছা সকলোকে যাচিলোঁ এইফালে হ'ল হেপ্পী বিহু কৈছে তেওঁ ওলাইছে সেৱা কৰিবলৈ পাখি গ'লে তাত আছেগৈ আৰু আমি তাত প্ৰসাদ খামগৈ সিমানেই তাৰপিছতে কি কি দেখাব পাৰোঁ দেখাম আৰু ভিডিঅ'টো যদি দীঘল হৈ যায়গৈ দেখাব নোৱাৰিম সিমানতে শেষ কৰিম ভিডিঁটো আশা কৰোঁ আপোনালোকে ভিডিঅ'টো আঁকোৱালি ল'ব যদি আপোনালোকে চাই ভাল পাইছে আৰু কোনোবাই যদি চাই আছে নতুনকৈ প্লিজ ছাবস্ক্ৰাইব কৰিব লাইক কৰিব আৰু শ্বেয়াৰ কৰিব ঠিক আছে এয়া হ'ল প্ৰসাদ ৰাতিপুৱা মেজি তলত দিয়া প্ৰসাদ মেজি জুই জ্বলি শেষেই হ'ল বাৰু তথাপিতো ফুৱাবলৈ হৈছে আমি সকলোৱে মিলি পিনে এয়া প্ৰসাদ খাইছোঁহি আহি আৰু এইফালে দেখাইছোঁ মেজি জুই শেষ হ'ল অলপমানহে আছে কাম বন কৰি আহি জুই ফুৱালে দেৰিয়ে হৈ গ'ল তথাপিতো সেৱা ভাগ ল'লোঁ আৰু বিহুৰ শুভেচ্ছা থাকিলেই চব লাগে এফালে বিহু শুভেচ্ছা থাকিল চব লাগে এফালে সকলোকে মাঘ বিহু শুভেচ্ছা জনালো আৰু এয়া হ'ল দাদা এয়া হ'ল নৌবৌ এফালে বিহু মানে আজি চাহ খাইছে সিহঁতৰ ঘৰত জলপান খাবগৈ লাগিব সেয়া বাইদেউ এয়া একদম ধুনীয়া চাহ সাজি কাছে ৰেডি চবেই চাহ খাইছো বিহু বুলি আৰু পাপা এফালে নাই দাদাহঁতৰ ঘৰত খাবলৈ কৈছে তালৈ যাম ঠিক আছে আজি ভিডিঅ'টো সিমানতে শেষ কৰোঁ আৰু দীঘলীয়া নকৰোঁ ভাল পাইছে যদি প্লিজ লাইক কৰিব শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিব বাই বাই।